সকলো দৰ্শককে মই নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি মই দিবলৈ ওলাইছোঁ পুত্ৰ সন্তান বা ল'ৰা সন্তান লাভ কৰিবলৈ বন দৰৱ মই এই ভিডিঅ'ৰ জৰিয়তে ল'ৰা সন্তানক ছোৱালী সন্তানতকৈ শ্ৰেষ্ঠ প্ৰতিপন্ন কৰিবলৈ যোৱা নাই ইয়াৰ পাছত বা ইয়াৰ পাছৰ ভিডিঅ'ত মই ছোৱালী সন্তান জন্মৰ বন দৰৱো মই আপোনালোকৰ সন্মুখত অৱগত কৰিম কিন্তু আজি মই ল'ৰা সন্তান জন্ম হ'বৰ বাবে কি বনৌষধ ব্যৱহাৰ কৰিব লাগে সেই সম্পৰ্কে আলোচনা কৰিবলৈ ওলাইছোঁ কেইদিনমান আগতে মোৰ এজন বন্ধুৱে ফোন কৰি মোক সুধিলে যে আপুনি বিভিন্ন ৰোগৰ বনদৰৱ বা বনৌষধি দিয়ে গতিকে পুত্ৰ সন্তান বা ল'ৰা সন্তান পাবলৈ বা ল'ৰা সন্তান জন্ম হ'বলৈ কিবা বন দৰৱ বা মেডিচিন বা হাৰ্বেল ট্ৰিটমেণ্ট বা বনৌষধি আছে নেকি এনেকৈ মোক ফোনত প্ৰশ্ন কৰিলে গতিকে তাৰ উত্তৰত মই ক'লোঁ যে হয় যে পুত্ৰ সন্তান পাবলৈ বনদৰৱ বা বনৌষধি আছে গতিকে আজি মই পুত্ৰ সন্তান লাভ কৰিবলৈ কি বনদৰৱ আছে বা কি বনৌষধি আছে সেই বিষয়ে এই ভিডিঅ'ত আপোনালোকৰ দৃষ্টি আকৰ্ষণ কৰিম প্ৰিয় দৰ্শকসকল আজি একবিংশ শতিকাত ল'ৰা আৰু ছোৱালীৰ মাজত কোনো পাৰ্থক্য নাই দুয়োটাই সমান বৰং আজিৰ দিনত ল'ৰাতকৈ ছোৱালীবোৰেহে নিজৰ পিতৃ মাতৃক বেছি শ্ৰদ্ধা কৰে বেছি শ্ৰদ্ধা ভক্তি মৰম আদি কৰে সেইটো সঁচা কথা কিন্তু বহু ক্ষেত্ৰত বহু অভিভাৱকৰ এনে ভাৱ হয় যে প্ৰথমে ছোৱালী এজনী জন্ম হ'ল গতিকে ভৱিষ্যতে ল'ৰা এটা লাগে তেনে ভাৱ হয় সেয়ে তেওঁলোকে এই উপায়ৰ দ্বাৰাই পুত্ৰ সন্তান লাভ কৰিব পাৰিব এনে বহু অভিভাৱক আছে যাৰ ল'ৰা সন্তান নাই কেৱল ছোৱালীয়েহে জন্ম হয় ল'ৰা হ'ব হ'ব বুলি আশা কৰি থাকোঁতে পুনৰ ছোৱালী জন্ম হয় ল'ৰা সন্তান জন্ম নহয় গতিকে তেওঁলোক নিৰাশ হয় আৰু ভাগ্যক দুখ দিয়ে যে আমাৰ ভাগ্যত নাই ঈশ্বৰে আমাক ল'ৰা সন্তান নিদিলে গতিকে তেওঁলোকে ভাগ্যক দুখ দিয়ে সেই সেয়েহে এই ভিডিঅ'টো তেওঁলোকৰ বাবে নাইবা এই ভিডিঅ'টো সকলো দৰ্শকৰ বাবে এইকাৰণেই যে এই বিষয়ে জানি থ'লে তেওঁলোকৰ ভৱিষ্যত জীৱনত কেতিয়াবা নহয় কেতিয়াবা কামত আহিব পাৰে আপোনালোকে নিশ্চয় পুত্ৰ সন্তান বা কন্যা সন্তান লাভৰ ক্ষেত্ৰত বিজ্ঞানে কি কয় বা এই ক্ষেত্ৰত বৈজ্ঞানিক ব্যাখ্যা কি সেই বিষয়ে নিশ্চয় জানে বিজ্ঞানে এক্স এক্স আৰু এক্স ৱাই যৌন ক্ৰমজুমৰ কথা কয় য'ত এক্স এক্স ক্ৰমজুম লগ হ'লে ছোৱালী সন্তান আৰু এক্স ৱাই যৌন ক্ৰমজুম লগ হ'লে ল'ৰা সন্তান লাভ হয় কিন্তু আজি মই এই ভিডিঅ'ত বৈজ্ঞানিক ব্যাখ্যা আলোচনা নকৰোঁ কাৰণ আজি মই এই ভিডিওত পুত্র সন্তান লাভৰ ক্ষেত্ৰত কি মেডিসিন বা কি বন্দরব আছে সেই বিষয়ে আলোচনা ওলাইছো। নাইবা এই ভিডিওত মই শাস্ত্রীয় মতবাদও আলোচনা নকৰোঁ যত পুত্র সন্তান আর কন্যা সন্তান লাভর বিভিন্ন বিধান আদি প্রদান করা হয়েছে উদাহরণস্বরূপে গরুর পুরাণের পঞ্চদশ অধ্যায়ের সাত আঠ ন আৰু দহ নং শ্লোকত পুত্ৰ সন্তান লাভৰ বিধান দিয়া হৈছে যিটো অতি আচৰিত যে কোনো ঔষধ বা বনদৰৱ নোখোৱাকৈ কেৱল আত্মপক্ষ বিধান আৰু কৌশলৰ দ্বাৰা অতি সহজে পুত্ৰ সন্তান লাভ কৰিব পাৰি গৰুৰ পুৰাণৰ পঞ্চদশ অধ্যায়ত গৰুৰ পুৰাণৰ এইটো পঞ্চদশ অধ্যায় এইটো ধৰক পঞ্চদশ অধ্যায় এই পঞ্চদশ অধ্যায়ৰ পঞ্চদশ অধ্যায়ৰ এইটো সাত আঠ ন দেইখন মই ৰঙা কলমেৰে আণ্ডাৰলাইন কৰি থৈছোঁ গৰুৰ পুৰাণ গৰুৰ পুৰাণৰ পঞ্চদশ অধ্যায়ৰ অধ্যায়ৰ সাত আঠ ন দ এই শ্লোকত সম্পূৰ্ণভাৱে কোনো ঔষধ নোখোৱাকৈ কেৱল কৌশলৰ দ্বাৰা বুদ্ধিৰ দ্বাৰা বিধানৰ দ্বাৰা পুত্ৰ সন্তান লাভৰ উপায় দিয়া হৈছে কি লিখা আছে ইয়াতে যুগ্মাশু পুত্ৰা জয়ন্তে স্ত্ৰীয় অযুগ্মাচু ৰাত্ৰিছু পূৰ্ব সপ্তকম উৎসৰ্্য ত্মাত যুগ্মাছু চংবিছেদ এনেদৰে ইয়াতে এনেদৰে বৰ্ণনা কৰা আছে কেনদ পুত্র সন্তান লাভ হয় কিছু গরুরপূর নয় অতি আচরিতভাবে কোনো ঔষধ বা বন দরব নোহাক কেবল আত্মপক্ষ বিধান বা কৌশলর দ্বারা কিদরে অতি সহজে পুত্র সন্তান লাভ পাৰি সেই সম্পর্কে ইয়াত আলোচনা কৰা হৈছে বা বিধান দিয়া হৈছে কিন্তু আজি মই এই বিষয়ে এই ভিডিওত আলোচনা নকৰো কিন্তু যদি আপনার এই বিধান জানি মন গেছে তেনে কমেন্ট করে মোক জানাব বা কমেন্ট করে মোক কব যে আপনি এই ভিডিওটি তেতিয়াহে মই পিছর ভিডিওত এই বিধান প্রদান কৰিম কিন্তু আজি মই এই ভিডিওত এই সকলব মতবাদর উর্ধত গই পুত্র সন্তান লাভর বন দরব দিলে আগবাড়ি আপনি যদি আমি দিয়া বিধান মতে ঔষধ সেবন করে তেতে এশ শতাংশ নিশ্চিত যে আপুনি পুত্র সন্তান লাভ কৰিবই প্রিয় দর্শক সকল এই লগতে এই চ্যানেলটে আপনার আপনার আৰু আর আপনার পরিয়ালের সদস্যসলক আপনার প্রিয়জনক সহায় করবেন গতিকে আপুনি যদি আমার এই চেনেল জ্ঞানম অল তো যদি সাবস্ক্রাইব করা নাই তেনে সাবস্ক্রাইব লব পাৰে আৰু কাশ থকা বেল ক্লিক করে অল থব পাৰে যাতে যেতিয়াই মই ভিডিও আপলোড করো তেতিয়াই আপনার নোটিফিকেশন প্রথমে যায় আর আপনি প্রথমে চাব পাৰে কারণ মই এই চ্যানেলত মানুহৰ বিভিন্ন সমস্যাৰ লগতে বিভিন্ন ৰোগৰ পৰা পৰিত্ৰাণৰ উপায় বিধান আদি প্ৰদান কৰোঁ এতিয়া আহোঁ মূল বিষয়টোলৈ পুত্ৰ সন্তান পাবলৈ বন দৰৱ কি মই ইয়াৰ বাবে দুটা বন দৰৱ দিম ইয়াৰ আগতে মই এই কথাটো অৱগত কৰিব বিচাৰোঁ যে বনদৰৱ মানে কোনো নাভুত নাচ্ৰুত কথা নহয় বা বন দরব দিয়া মানে আকাশর জুন বেলি তরা আদিবর সিঙি আনি হাতত দিয়াটো নহয় যে বন দরব মানে হয়েছে আমার থকা ফালে থাকা গছ লতি তরুতীর্ণ আমি দেখি আছো সেইবারই হয়েছে বন দরব মই এই কথাটো এই কারণেই দুঃখে কবলগা হয়েছে যে কিছু মানে কি করে যে ভিডিওটি চাই থাকে চাই থাকে আর যেতিয়াই ঔষধর নামটো শুনে তেতিয়াই কি করে যে এই কেনদরে হব এই নোৱাৰে এই কামত নিদিয়ে এই উপায় করিম বা এই উপায়টো উপায়নেক কয় আর কই পিনে কি করে উপায়টো নকৰাটো নকরেই ঠিক আছে নকরে গতি ফলও নাপায় গিয়ে অতি বিশ্বাসে এই উপায়টো কৰক আর করিলেহে ফলটো পাব প্রথম উপায়টো কি যে ইয়াৰ বাবে আপুনি ঘৰতে তিনিটা পিল বা তিনিটা টেবলেট তৈয়াৰ কৰি ল'ব লাগে যে সেই পিল বা টেবলেট কিদৰে তৈয়াৰ কৰিব যে ইয়াৰ বাবে আপুনি ময়ুৰ পাখিৰ মজাভাগ কাটি মিহি কৰি তাক গুড়ৰ সৈতে তিনিটা পিল তৈয়াৰ কৰি ল'ব লাগে বুজি পাইছে নহয় এতিয়া এনেদৰে তিনিটা পিল তৈয়াৰ কৰি প্ৰতিটো পিল পোন্ধৰ দিনৰ মূৰে মূৰে পোন্ধৰ দিনৰ মূৰে মূৰে গৰুৰ গাখীৰৰ লগত খাব লাগে আৰু যিদিনা এই পিল খায় সেই গরুর গাছের বাদে অন্য কোনো খাদ্য খাব ন হল প্রথম উপায় এ দ্বিতীয় বিধানটলে দ্বিতীয় বিধানটো কি যে পুৰুষজনে এই দৰৱটো খাব লাগে এই দৰৱটো পুৰুষজনে একেৰাহে পোন্ধৰ দিন হোৱাৰ পাছত স্ত্ৰীৰ লগত সহবাস কৰিলে পাছলৈ পুত্ৰ সন্তান লাভ হয় দৰৱটো তেনে সাধাৰণ পলাশৰ পাত পিহি তাৰ পৰা ৰস উলিয়াই সেই ৰসৰ লগত গৰুৰ গাখীৰ মিহলি কৰি পুৰুষজনে খাব লাগে আৰু এই ঔষধটো বা এই দৰৱটো মহিলাগৰাকীয়ে খাব নালাগে এনেদৰে পোন্ধৰ দিন খোৱাৰ পাছত স্ত্ৰীৰ লগত সহবাস কৰিলে পাছলৈ মহিলাগৰাকীয়ে বা স্ত্ৰীগৰাকীয়ে পুত্ৰ সন্তান জন্ম দিয়ে এইটো হৈছে দ্বিতীয় বিধান পুত্ৰ সন্তান লাভৰ বন দৰৱ এই দুয়োটাই ইয়াৰে যিকোনো এটা উপায় আপুনি কৰিব পাৰে এই উপায়েই আপোনাক পুত্ৰ সন্তান লাভ কৰাত সহায় কৰিব এবাৰ বিশ্বাস কৰি নিয়ম মতে কৰি চাওক ফলটো পাবই কিন্তু দৰৱৰ নামটো শুনিয়েই যদি আপুনি এইটো খালে কেনেদৰে হ'ব এই বুলি ভাবি যদি সেই কামটো নকৰে তেন্তে হ'লে কি হ'ব ইয়াৰ পৰা কিন্তু ফল পোৱাটো অসম্ভব গতিকে আজিলৈ ইমানেই লগতে মই সকলো অসমবাসী ৰাইজক সাদৰ প্ৰণাম জনাইছোঁ আৰু আমাৰ এই চেনেল জ্ঞান অম অলৰ তৰফৰ পৰা সকলোকে মই সুস্বাস্থ্য দীৰ্ঘ জীৱন কামনা কৰিছোঁ আৰু লগতে সকলো অসমবাসী ৰাইজক যে মোৰ এই চেনেল জ্ঞান অম অল যিটো বিভিন্ন বিধি বিধান বিভিন্ন ৰোগ নিৰাময় আদিৰ বাবে এই চেনেলটো মুকলি কৰিছোঁ গতিকে সকলো অসমবাসী ৰাইজক এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ আৰু লগতে বেল আইকনটো ক্লিক কৰিবলৈ মই সকলোকে আহ্বান জনাইছোঁ গতিকে আজিলৈ ইমানেই নমস্কাৰ